Friends, আজি আমি আলোচনা কৰিম appropriate preposition. মই দুটা example আপোনালোকক দেখাইছো. He is ignorant gives the fact. আৰু এটা example, I am afraid gives cynic. ইয়াতে আপোনাৰ কি preposition বহিব? আপোনালোকে এক্সামত নাইবা বিভিন্ন কথোপকথনত আপোনালোকে পাব এনে অপচন দিলে on, in, off example থাকিল. আপুনি এতিয়া ইয়াতে কি বহাব? নিশ্চয় আপুনি on, in, off ৰ ব্যৱহাৰ জানিব লাগিব নহয় জানো? ইয়াতে কি বহিব? ইয়াতে off বহিব. কিয় off বহিল? কাৰণ ignorant হৈছে appropriate preposition. Afraid হৈছে appropriate preposition. Ignorant ৰ লগত সদায় off বহে. Afraid ৰ লগত সদায় off বহে. যেতিয়া আপুনি এই অলটো মুখস্থ কৰিব যে ignorant of, afraid of, তেতিয়া আপোনাৰ আৰু কনফিউজন নাথাকিব. এনেকুৱা of কোন শব্দৰ লগত ইউজ হয় আমি আজি আলোচনা কৰিম. বলক সময় অপচয় নকৰি আমাৰ লেসন আৰম্ভ কৰিম. Friends, appropriate preposition ভিতৰত of ৰ ব্যৱহাৰ বহুত শব্দৰ লগত of ব্যৱহাৰ হয়. আপুনি যদি গ্ৰামাৰ বিচাৰি যায় বিভিন্ন ৰাইটাৰ গ্ৰামাৰ চাই of ৰ ব্যৱহাৰৰ অন্ত নাই. বিভিন্ন শব্দৰ লগত of হয়. আপুনি মুখস্থ কৰিব খুজিলে আপোনাৰ of ৰ কাৰণে বহুত কষ্ট কৰিব লাগিব. মোৰ এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি মোস্ট ইম্পৰ্টেন্ট মানে আহিব লগা বা আহি থকা পৰীক্ষাত আহি থকা নাইবা মানুহৰ লগত ইংৰাজী কথা ক'বলৈ হ'লে কোনবোৰ শব্দত of ব্যৱহাৰ হয় মোৰ এক্সপেৰিয়েন্সৰ ভিত্তি কৰি কিছুমান শব্দ দিছো সেইবিলাক আপোনালোকে চাওক. যেনেকুৱা accused of, afraid of, ambition of, approve of, এইবোৰ শব্দৰ লগত বেলেগ preposition নবহে. আপুনি চকু মুদি of বহাই দিব. ashamed of, assured of, aware of, beware of, boast of, born of, capable of, certificate of, characterized of, seat of, composed of, conscious of, consist of, contemporary of, convict of, convince of, cure of, deprive of, devoid of, doubtful of, favor of, fear of, fond of, greedy of, guilty of, hope of, ignorant of, independent of, innocent of, inquire of, zealous of, lack of, lamb of, necessary of, need of, neglect of, permit of, proud of, relieve of. আৰু কেইটামান শব্দ আছে আপোনালোকে এইবোৰ স্ক্ৰিনশ্বট মাৰি লওক যাতে আপোনালোকে লিখি পেলাই মুখস্থ কৰিব পাৰে. আৰু কেইটামান শব্দ দি আছো. ৰিপেণ্টৰ লগত আপুনি বেলেগ প্ৰিপজিশন নবহে অফৰ বাহিৰে. সেইকাৰণে আপুনি মুখস্থ কৰিব ৰিপেণ্ট অফ, ৰিকুয়াৰ অফ, ইনফৰ্ম অফ, ৰিড অফ, স্মেল অফ, শিওর অফ, টায়ার্ড অফ, ইউজ অফ, ভিক্টিম অফ, ভয়েড অফ. এইখিনি হৈছে অফৰ ব্যৱহাৰ. আপোনালোকে যদি পৰীক্ষাত ভাল ৰিজাল্ট কৰিব খোজে আৰু প্ৰিপজিশনৰ যদি ফুল মাৰ্ক বিচাৰে নিশ্চয় আপোনালোকে অলপ কষ্ট কৰিব লাগিব. এইবোৰ শব্দ এপ্ৰোপ্ৰিয়েট শব্দ আপোনালোকে মুখস্থ কৰিব লাগিব. তে ভাল লাগিলে লাইক কৰিব, নিশ্চয় কমেন্ট দিব আৰু কোনোবাই যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই নিশ্চয় সাবস্ক্ৰাইব কৰিব. এইখিনি আশা থাকিল. আজিৰ কাৰণে সামৰিছো.